নমস্কাৰ সকলোকে একাডেমিলৈ স্বাগতম জনাইছো মই অংকুৰ বৰা মই তোমালোকৰ লগত দশমমান শ্ৰেণীৰ সাধাৰণ গণিতৰ সমান্তৰ প্ৰগতি অধ্যায়টোৰ অনুশীলনী 5.2 টো আলোচনা কৰি আছিলো ইতিমধ্যে মই তোমালোকৰ লগত অনুশীলনী 5.2 ৰ 1 নম্বৰ পৰা 12 নম্বৰ কোৱেশ্যনলৈকে আলোচনা কৰিলো তোমালোকে যদি সেই ভিডিও কেইটা চোৱা নাই আমাৰ পাঠকেইটা আগৰ পাঠকেইটা যদি চোৱা নাই তেতিয়াহলে তলৰ ডেসক্ৰিপচনত লিংকটো দিয়া আছে তাত গৈ তোমালোকে সেই ভিডিও কেইটা চাব পাৰিবা আজি আমি 13 নম্বৰ কোৱেশ্যনটো আলোচনা কৰিম 13 নম্বৰ কোৱেশ্যনটো দিয়া আছে যে কিমানটা তিনি অংকযুক্ত সংখ্যা 7 ৰে বিভাজ্য এতিয়া আমি প্ৰথমতে নিৰ্ণয় কৰিব লাগিব যে 7 ৰে বিভাজ্য তিনি অংকযুক্ত আটাইতকৈ সৰু সংখ্যাটো কি লগতে আমি নিৰ্ণয় কৰিব লাগিব 7 ৰে বিভাজ্য তিনি অংকযুক্ত আটাইতকৈ ডাঙৰ সংখ্যাটো কি আমি সকলোৱে জানো যে তিনি অংকযুক্ত আটাইতকৈ সৰু সংখ্যাটো হৈছে 100 হয়নে তিনি অংকযুক্ত আটাইতকৈ সৰু সংখ্যাটো হৈছে 100 এতিয়া যদিহে তিনি অংকযুক্ত আমি 7 ৰে বিভাজ্য আটাইতকৈ সৰু সংখ্যাটো উলিয়াবলৈ হয় তেতিয়াহলে আমি 100 ক কি কৰিব লাগিব 7 ৰে হৰণ কৰিব লাগিব যদি আমি 7 ৰে হৰণ কৰিম তেতিয়াহলে কি পাম 7 7 30 4 হয়নে তাৰ মানে কি হ'ব 7 into 14 plus 2 is equal to 100 তাৰ মানে 7 ৰে সম্পূৰ্ণৰূপে বিভাজ্য হ'বলৈ কি হ'ব লাগিব 7 into 4 is equal to 100 minus 2 is equal to 98 তাৰ মানে দুটা অংকযুক্ত আটাইতকৈ ডাঙৰ সংখ্যা যেটো 7 ৰে সম্পূৰ্ণৰূপে বিভাজ্য হয় হেতু হৈছে 98 হয়নে নহয় এতিয়া আমাক লাগে 7 ৰে বিভাজ্য তিনি অংকযুক্ত আটাইতকৈ সৰু সংখ্যা হেতু নিৰ্ণয় কৰিবলৈ হলে আমি কি কৰিব লাগিব এই 98 ৰ লগত আমি 7 যোগ কৰি দিব লাগিব যদি আমি 7 যোগ কৰি দিও তেতিয়াহলে কিমান পাম 105 আমি জানো যে 105 টোক যদি 7 ৰে হৰণ কৰো কিমান পাম বাৰু হয়নে 7 ৰে 7 15 105 তাৰ অৰ্থটো এইটোৱে যে 7 ৰে বিভাজ্য তিনি অংকযুক্ত আটাইতকৈ সৰু সংখ্যাটো কি হ'ব তেতিয়াহলে 105 আমি এনেকৈ আমাক যিকোনো সংখ্যা নিৰ্ণয় কৰিবলৈ দিলে আমি পাৰিম আমাক যদি 7 ৰে বিভাজ্য নহয় 8 ৰে বিভাজ্য বুলি কয় তেতিয়া আমি কি কৰিম 100 ক 8 ৰে হৰণ কৰিম তেনেকৈ যদি তিনি অংকযুক্ত উলিয়াবলৈ কয় তেতিয়া 100 ক হৰণ কৰিম যদি আমি 4 অংকযুক্ত হয় তেতিয়াহলে আমি সেই 1000 ক হৰণ কৰিম তেনেকৈ আমাক যেটো দিয়া থাকে প্ৰশ্নমতে হেমতে আমি হৰণ কৰি যাম এতিয়া আমাক লাগে 7 ৰে বিভাজ্য তিনি অংকযুক্ত আটাইতকৈ ডাঙৰ সংখ্যাটো এতিয়া আমি জানো যে তিনি অংকযুক্ত আটাইতকৈ ডাঙৰ সংখ্যাটো হৈছে 999 হয়নে এতিয়া 999 ক আমি কি কৰিম আকৌ 7 ৰে হৰণ কৰিম 7 ৰে হৰণ কৰিলে আমি কি পাম 7 29 চাবা দেই 7 4 গুণ 28 19 7 2 গুণ 14 ভাগিক থাকিব আমাৰ 5 142 পূৰণ কৰি আমি 5 পাম তাৰ অৰ্থটো এইটোৱে যে 7 into 142 plus 5 is equal to 999 এতিয়া আমি যদি 7 into 142 কৰো
999 ৰ পৰা যদি আমি 5 বিয়োগ কৰো তেতিয়াহলে আমি পাম 994 হয় নহয় গতিকে 994 ৰক হাতেৰে সম্পূৰ্ণৰূপে বিভাজ্য হ'ব আৰু 994 টোৱে তিনি অংকযুক্ত হাতেৰে বিভাজ্য আটাইতকৈ ডাঙৰ সংখ্যা হ'ব বুজি পাইছা নিশ্চয় গতিকে আমাৰ হাতেৰে বিভাজ্য তিনি অংকযুক্ত সংখ্যাবোৰ হ'ব 105 112 119 এনেকৈ গৈ থাকিব আৰু শেষৰটো যেটো সংখ্যা হ'ব হেতু হ'ব 994 এটা যেহেতু এই গোটেই সংখ্যাৰ তালিকাখন হাতেৰে বিভাজ্য হয় গতিকে ইহঁতৰ মাজৰ যেটো ব্যৱধান আমি ব্যৱধানটো দেখিছো একে প্ৰতিটোৰে মাজৰ ব্যৱধান হৈছে 7 গতিকে এই তালিকাখন সমান্তৰ প্ৰগতিত আছে যদি তালিকাখন সমান্তৰ প্ৰগতিত থাকে তেতিয়াহলে আমি কি ক'ব পাৰিম আমাৰ যেটো সাধাৰণ পদ আমি জানো সেই সাধাৰণ পদৰ পৰা আমি আমাক কিমানটা পদ আছে আমি নিৰ্ণয় কৰিব পাৰিম এতিয়া যেহেতু এটো সমান্তৰ প্ৰগতি গতিকে আমি তাৰ প্ৰথম পদ a = 105 ইয়াৰ পৰা পাইছো সাধাৰণতৰ d = দ্বিতীয় পদৰ পৰা প্ৰথম পদ বিয়োগ কৰি আমি পাইছো 7 আৰু আমি ধৰি ললো যে ইয়াত হাতে বিভাজ্য তিনি অংকযুক্ত nটা সংখ্যা আছে যদি nটা সংখ্যা আছে তেতিয়াহলে nতম যেটো পদ হ'ব বা অন্তিম যেটো পদ হ'ব হেতু হ'ব 994 গতিকে an = 994 আকৌ আমি সাধাৰণ পদৰ পৰা জানো যে an = a + n - 1 * d গতিকে আমি an ৰ মান জানো যিকিটা মান জানো আমি সেইকিটা বহুৱাই দিলো an = 994 a মান জানো 105 n - 1 আৰু d মান জানো আমি 7 গতিকে তাৰ পৰা আমি কি পালো n - 1 * 7 994 ৰ পৰা আমি 105 বিয়োগ কৰি পালো 889 গতিকে 7 এ এটো 889 ক কিমান টাইম যাব 127 বাৰ গতিকে আমাৰ হৰল কৰি আমি পালো গৈ যে n - 1 = 127 মানে n = 128 তাৰ অৰ্থটো এইটোৱে যে 128 টা তিনি অংকযুক্ত চাবা দেই 128 টা তিনি অংকযুক্ত সংখ্যা হাতেৰে বিভাজ্য বুজি পাইছা নিশ্চয় হাতেৰে বিভাজ্য আমি সংখ্যা কিমানটা হয় তিনি অংকযুক্ত নিৰ্ণয় কৰিব পাৰিলো এতিয়া 14 নম্বৰ যেটো প্ৰশ্ন আমাক দিয়া আছে 14 নম্বৰ প্ৰশ্নটো ঠিক একে ধৰণৰে 14 নম্বৰ প্ৰশ্নটো দিয়া আছে যে 10 আৰু 250 ৰ মাজত 4 ৰ গুণিতক কিমানটা আছে এতিয়া আমি ইয়াৰ কাৰণে কি জানিব লাগিব ইয়াৰ কাৰণে আমি জানিব লাগিব যে 10 তকৈ ডাঙৰ হয়নে 10 তকৈ ডাঙৰ 4 ৰ গুণিতক কি আছে না 10 ৰ ওচৰ আটাইতকৈ 4 গুণিতকটো উলিয়াব লাগে যেটো 10 তকৈ ডাঙৰ হয় এতিয়া আমি হেতু জানো সকলো তোমালোকে জানাই যে 10 তকৈ ডাঙৰ 4 গুণিতকটো হৈছে 12 গতিকে 4 গুণিতকবোৰ যদি আমি লিখি যাওঁ তেতিয়াহলে লিখি যাব পাৰিম যে 12 কাৰণ 4 3 গুণ 12 4 4 গুণ 16 হয়নে 4 5 গুণ 20 4 6 গুণ 24 এনেদৰে লিখি গৈ থাকিম কিন্তু এতিয়া 250 তকৈ সৰু বা 250 ৰ ওচৰ কোনটো সংখ্যা 4 ৰে বিভাজ্য হয় যেটো 4 ৰ গুণিতক হ'ব এতিয়া হেতু নিৰ্ণয় কৰিবলৈ যাওতে আমি কি কৰিম আমি সেই আগতে যেনে আগৰটো প্ৰশ্ন 13 নম্বৰ প্ৰশ্নটোত যিদৰে আমি তিনি অংকযুক্ত সংখ্যাটো উলিয়াবলৈ যাওতে তিনি অংকযুক্ত আটাইতকৈ ডাঙৰ সংখ্যাটোক আমি হাতেৰে হৰণ কৰিছিলো না ঠিক একেদৰে এইবাৰ আমি 250 ৰ ভিতৰত যেহেতু উলিয়াব লাগে আমি সেই কাৰণে 250 ক কি কৰিম 250 ক আমি 4 ৰে হৰণ কৰিম 4 ৰে হৰণ কৰিলে কি পাম 6 4 গুণ 24 10 4 2 গুণ 8 তাৰমানে
আমাৰ কি বাকি থাকিব ভাগিক থাকিব ভাগিকটো কি থাকিব ভাগিকটো 2 হ'ব হয়নে নহয় ভাগিক 2 তাৰ অৰ্থটো এইটোই যে 62 into 4 plus 2 is equal to 250 এটো ঠিক আমাৰ হেই ভাজক পূৰণ ভাগফল প্লাস ভাগিক is equal to ভাজ্য হয়নে ভাজক পূৰণ ভাগফল প্লাস ভাগিক is equal to ভাজ্য ইয়াৰ পৰা আমি যদি চাও 62 into 4 is equal to 2 কেফালে লৈ গলো গতিকে 250 minus 2 is equal to 248 এটা দেখিলো যে 62 এ যদি আমি 4 ক পূৰণ কৰো তেতিয়া হলে আমি কি পাম 248 তাৰ অৰ্থটো এইটোই যে 250 ৰ ওচৰৰ 250 ৰ ভিতৰতকৈ সৰু 4 ৰ গুণিতকটো হ'ব 248 হয়নে নহয় গতিকে আমাৰ যেটো অন্তিমটো পদ হ'ব সেই অন্তিমটো পদ কিমান আমি বুলি ক'ব পাৰিম অন্তিমটো পদ হ'ব 248 এই 248 টোক আমি আন এটা ধৰণেও নিৰ্ণয় কৰিব পাৰো তোমাক যদি এটা সংখ্যা দিয়া থাকে সংখ্যাটো ধৰি ললো আমি যে 2 4 4 এই সংখ্যাটোক 4 ৰে হৰণ যাব নে নাযায় আৰু 4 ৰে যদি হৰণ যায় সম্পূৰ্ণৰূপে তেতিয়া আমি ক'ব পাৰিম যে ই 4 গুণিতক আমি কি চাম সদায় আমি লাষ্টৰ দুটা অংক চাম যদি এই লাষ্টৰ অংক মানে একক আৰু দশকৰ স্থানত থকা অংক দুটা চাম যদি সেই অংক দুটা 4 ৰে সম্পূৰ্ণৰূপে বিভাজ্য হয় তেতিয়ালে যেটো আমাক সংখ্যা দিয়া আছে সেই সংখ্যাটো 4 ৰে বিভাজ্য হ'ব এটা 244 ক 4 ৰে সম্পূৰ্ণৰূপে হৰণ যায় গতিকে এই 244 ক 4 ৰে হৰণ যায় না আমি চাম 4 4 গুণ 24 4 গুণে 4 তাৰ মানে 244 কো 4 হৰণ যায় একেদৰে তুমি যদি একদম ৰেন্ডম বেলেগ এটা সংখ্যা লোৱা যে 5 3 6 4 এটা আমি কি চাম ইয়াৰ দেখিলো যে আমি লাষ্টৰ যেটা অংক হয় না এই অংকটোক 4 ৰে হৰণ যায় নে নাযায় আমি 4 ৰে চালো যে 4 গুণে 4 4 গুণে 4 24 এই দেখিলো যে এই লাষ্টৰ সংখ্যা দুটাক 4 ৰে সম্পূৰ্ণৰূপে হৰণ যায় যদি 4 ৰে সম্পূৰ্ণৰূপে হৰণ যায় তেতিয়া আমি চাও যে গোটেই সংখ্যাটোক 4 ৰে হৰণ যায় নে নাযায় 4 গুণে 4 4 3 গুণ 12 মানে 4 3 গুণ 12 তাৰ পৰা আমি কি পালো 16 4 4 গুণ 16 4 4 গুণে 4 তাৰ অৰ্থটো এইটোৱে যে লাষ্টৰ দুটা অংক যদি সম্পূৰ্ণৰূপে হৰণ যায় 4 ৰে তেতিয়া হলে গোটেই সংখ্যাটোকে 4 ৰে হৰণ যাব এইটো ধৰণেও তোমালোকে 4 ৰে বিভাজ্য বা 4 ৰ গুণিতক কেটা আমি নিৰ্ণয় কৰিব পাৰিম আৰু আমি এইটো ধৰণেও যেটো প্ৰথমতে কলো সেইটো ধৰণেও আমি 4 ৰে বিভাজ্য অংক দুটা আমি সংখ্যাটো আমি নিৰ্ণয় কৰিব পাৰিম ঠিক আছে তোমালোকে যেটো ইজি পোৱা সেই মেথডটোকে তোমালোকে ইউজ কৰিবা গতিকে আমি 10 আৰু 250 ৰ মাজৰ 4 গুণিতক গিটা পালো সেইগিটা হৈছে 12 16 20 24 এনেকে অন্তিমটো 248 যেহেতু দেখিলো যে ইহঁতৰ মাজৰ ব্যৱধানটো একে ব্যৱধানটো হৈছে 4 গতিকে এই যিকিটা সংখ্যাৰ তালিকা আছে এই সংখ্যাৰ তালিকাখন আমাৰ সমান্তৰ প্ৰগতিত আছে যদি সমান্তৰ প্ৰগতিত আছে আমি তেলে কি ক'ব পাৰিম ইয়াৰ প্ৰথম পদ কি হ'ব a = 12 d = 4 আৰু আমাৰ ধৰিলো যে ইয়াত টোটাল 10 আৰু 250 ৰ মাজত 4 ৰ গুণিতক n টা আছে যদি n টা থাকে তেতিয়া আমাৰ কি হ'ব অন্তিমটো যেটো পদ আছে হেতু হ'ব an আৰু হেতু হ'ব 248 সাধাৰণ পদৰ পৰা আমি তেতিয়ালে ক'ব পাৰিম an = 248 or a plus n minus 1 into d is equal to 248 হয়নে নহয় ইয়াত এতিয়া আমি a আৰু d মান বহুৱাই দিও কাৰণ আমি জানো হয়নে আমাক n মান নিৰ্ণয় কৰিব লাগে a মানে 12 n minus 1 into d মানে 4 is equal to 248 যদি তাৰ পৰা আমি n minus 1 into 4 is equal to কিমান পাম 248 minus 12 is equal to 6
3 2 হয়নে এতিয়া 4 ৰে কি হ'ব 236 ক হৰণ যাব কিমান হ'ব 5 5 4 20 আৰু 4 9 36 গতিকে আমি কি পালো n - 1 is equal to কিমান পালো 59 or n is equal to 60 তাৰ অৰ্থটো এইটোৱে যে 10 আৰু 250 ৰ মাজত 4 ৰ গুণিতক কিমানটা থাকিব 60টা বুজি পাইছা নিশ্চয় যদি তোমালোকৰ কিবা থাকি গৈছে বা খুদিবলগীয়া থাকে তেতিয়ালে তলৰ কমেন্ট সেকশনত মোক কমেন্ট কৰি জনাবা আমি এটা 15 নম্বৰ প্ৰশ্নটো কৰো 15 নম্বৰ প্ৰশ্নটোত আমাক দিয়া আছে যে n ৰ কি মানৰ বাবে ঠিক আছে n ৰ কি মানৰ বাবে 63 65 67 আৰু এই সমান্তৰাল প্ৰগতিটো আৰু 3 10 17 এই সমান্তৰাল প্ৰগতি দুটাৰ n তম পদ দুটা সমান হ'ব এতিয়া আমাক কৈ থৈছে প্ৰশ্নটোৱে অলৰেডি ক'লে যে ইহঁতৰ যেটো n তম পদ সেই এটো সমান্তৰাল প্ৰগতিৰ যেটো n তম পদ আৰু ইয়াৰ যেটো n তম পদ সেই দুটা n তম পদ সমান আৰু আমি উলিয়াব লাগে যে সেই n ৰ মানটো কি যেটোৰ কাৰণে দুইটাৰ পদ দুটা একে হৈছে এতিয়া আমি প্ৰথমতে সমান্তৰাল প্ৰগতি লৈ লম ঠিক আছে চাবা দেই প্ৰথমতে সমান্তৰাল প্ৰগতি ললো যে 63 65 67 এটা সমান্তৰাল প্ৰগতি ইয়াৰ প্ৰথম পদটো হৈছে 63 মাক দিয়া আছে আমি সাধাৰণ অন্তৰ উলিয়ালো 63 ই মাইনাস কৰিলো 65 ৰ পৰা আমি 2 পালো সাধাৰণ অন্তৰ 2 এতিয়া আমি an টো কিমান আমি জানিব লাগে গতিকে আমি সাধাৰণ পদৰ পৰা আমি গম পালো যে an = a + n - 1 * d একেদৰে আমি দ্বিতীয় যেটো আমাৰ সমান্তৰাল প্ৰগতি আছিল তাৰ পালো যে 3 10 17 তাৰ প্ৰথম পদটো আমি ধৰি ললো a' = 3 d' আমি কি পালো 10 - 3 = 7 গতিকে ইয়াৰো যেটো n তম পদ an' হেতু হ'ব an' = a' + n - 1 * d' ঠিক আছে আমি প্ৰশ্নটাকো আমাক কৈ দিলে যে এই যেটো an আছিলে আৰু এই an' এই দুটা সমান হয়নে নহয় গতিকে প্ৰশ্নমতে an = an' আকৌ an মানে কিমান কৈছো a + n - 1 * d আৰু an' মানে a' + n - 1 * d' এতিয়া আমি কি কৰিম ইয়াত a আৰু d ৰ মান আমি বহুৱাই দিম আমি প্ৰথম সমান্তৰাল প্ৰগতিৰ কাৰণে জানো যে a = 63 d = 2 আমি n ৰ মান নাজানো যেটো আমি নিৰ্ণয় কৰিব লাগে একেদৰে দ্বিতীয় সমান্তৰাল প্ৰগতিৰ কাৰণে a' = 3 আৰু d' = 7 এতিয়া আমি এই সমীকৰণটো যদি সমাধান কৰো তেতিয়াহলে কি কৰিম 3 আমি বাওঁফালে লৈ গলে 60 হ'ব আৰু n - 1 * 2 ক আমি সোঁফালে লৈ আহিলো তেতিয়া কি হ'ব n - 1 * 7 - n - 1 * 2 তাৰ পৰা আমি কি পালো n - 1 * 5 গতিকে n - 1 * 5 = 60 পালো গতিকে তাৰ পৰা আমি কি কৰিলো 5 এ 12 60 আমি যদি হৰণ কৰো তেতিয়াহলে কিমান পাম 12 তাৰ পৰা আমি n ৰ মান পালো 12 + 1 = n = 13 ঠিক আছে গতিকে যেটো আমাৰ n ৰ মান হল হেতু হৈছে 13 অৰ্থাৎ 13 তম যেটো পদ হ'ব 63 65 67 ইয়াৰ 13 তম যেটো পদ হ'ব সেই পদটো 3 10 17 এই সমান্তৰাল প্ৰগতিটোৰ 13 তম পদটো যেটো হ'ব সেই দুটা কি হ'ব মান একে হ'ব বুজি পালা নিশ্চয় যদি কিবা তোমালোকক খুদিবলগীয়া থাকে তেতিয়াহলে তলৰ কমেন্ট সেকশনত মোক কমেন্ট কৰি জনাবা ধন্যবাদ